মই তো একদিন নিজৰ পা পলাই পৰিছো তাই হঠাৎ কেনে গৈ এনেদৰে নিৰুদ্দেশ হৈ গল মই কো বুজিব নোৱাৰিলো তহতে এই কৰিম খানৰ ইজ্জত মৃত্যুত মিলাই দিলি সালামী কাম মাছব আৰে এজনী ছোৱালী তহতে ঠিক কৰা লগাব নোৱাৰিলি আৰে ইমান বছৰে লাইনত কাম কৰি চালা এইখিনি শিকিলি তহতে তুমি অনন্যা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন